মাক খুজিব লাগিব দিলীপ শইকীয়া ডাঙৰীয়াক মই অনুৰোধ কৰি কৈছোঁ যদি দিলীপ শইকীয়া ডাঙৰীয়াই বাৰ ঘণ্টাৰ ভিতৰত মাফি নোখোজে আৰু স্পষ্টীকৰণ নিদিয়ে সুৰেশ বৰা ডাঙৰীয়াই যদি বাৰ ঘণ্টাৰ ভিতৰত স্পষ্টীকৰণ নিদিয়ে তেনেহ'লে তেওঁৰ মিটিংবিলাকত আমি তেওঁৰ সন্মুখৰ পৰা তেওঁক প্ৰশ্ন কৰাৰ কাৰণে আমি বাধ্য হ'ম যিহেতু আমিও অসমৰ মুছলমান আমিও যিহেতু খিলঞ্জীয়া একফালে আমি আপুনি আমাক বাংলাদেশী ক'ব আৰু একফালে আমি টেক্স দি থাকিম আমাৰ টেক্সৰ পইচাটো ল'ব চাবোন কিন্তু চাবোনে টেক্সটো পায় মিঠাতেল কিনো মিঠাতেলৰ টেক্সটো পায় চিনি কিনো চিনিৰ পৰা টেক্সটো পায় পেট্ৰল কিনো পেট্ৰলৰ টেক্সটো পায় পেট্ৰলৰ দাম কিমান ফৰ্টি ওৱানকৈ ফৰ্টি ওৱান টকা পেট্ৰ'ল আমি দি আছোঁ ছিয়ানব্বৈ টকা ত্ৰিছ টকাৰ ওপৰত প্ৰত্যেক লিটাৰ পেট্ৰলত আমি পেট্ৰলত আমি টেক্স দি আছোঁ আমাৰ টেক্সৰ পইচাখিনি ভাল লাগে টেক্সৰ পইচাখিনি আমাৰ ভাল লাগে তাৰপিছত বাংলাদেশী তাৰপিছত আমি জিহাদী সেইখিনি কথা স্পষ্ট কৰিব লাগে সংখ্যালঘু মানুহে বিজেপিত জইন কৰিছে তেওঁলোকৰ যদি অকণমানো লাজ থাকে অকণমানে যদি তেওঁলোকৰ লাজ থাকে দেশৰ প্ৰতি যদি মৰম থাকে তেওঁলোকে ঘূৰি ইনচা আহিব আৰু ইয়াৰ ব্যৱস্থাটো আমি কৰিমতো যিখিনি গৈছে ইয়াৰ ব্যৱস্থাটো আমি কৰিম যদি আমি সকলো সমাজত মুছলমান সমাজত সকলো কাম যদি আমি কৰিব পাৰোঁ এইটো কাম আমি কিহৰ কাৰণে কৰিব নোৱাৰোঁ আমি কৰিম ডেফিনেটলি সেই কামটোৰ বিষয়টো আমি কৰিম ইয়াৰ কৰিম আমি ইনচা কেনেকৈ বন্ধ কৰিব লাগে কি ছিষ্টেমে কৰিব লাগে সেইটো আমি কৰিম কিন্তু মোৰ কোনো আপত্তি নাই বিজেপিৰ প্ৰাৰ্থী যাক কিন্তু আপুনি ৰাতিটাই মোৰ ভৰিটো কাটি থৈ আহিব ৰাতিপুৱা আকৌ আপুনি মোৰ ঘৰলৈ যাব খবৰ লোৱাৰ কাৰণে এইটো কেনেকুৱা কথা হ'ব তিনি তালাকটো মোৰ অধিকাৰ তিনি তালাকটো মোৰ অধিকাৰ থ্ৰী ছেভেণ্টি টু কাশ্মীৰৰ মুছলমানৰ অধিকাৰ আছিল আপুনি চাব বিজেপি চৰকাৰৰ বাকী একো নাই তেওঁলোকৰ তিনি তালাক লাভ জিহাদ ভাৰত মাতাকী জয় বন্দে মাতাৰাম বাবৰি মছজিদ ৰাম মন্দিৰ বাংলাদেশী সেইখিনিয়ে কথা আপুনি মোক এটা কথা কওক অসমৰ এনেকুৱা কোনজন মন্ত্ৰী আছে কোনজন বিধায়ক আছে কোনজন সাংসদ আছে যিজনে কোৱা নাই যে ধলপুৰ কিলাকাটৰ যিমান মানুহ গোটেইখিনি বাংলাদেশী আপোনালোকে শুনিছে সেই বাংলাদেশী মানুহৰ ওচৰত দিলীপ শইকীয়া আৰু উপমানন্দ ৰাজবংশী চাই পেলাই গোটেই মানুহখিনি জইন কৰিলে বাংলাদেশী জইন কৰিলে নেকি ইয়াৰ উত্তৰটো আমাক লাগিব সেইদিনা আপুনি ক'লে বাংলাদেশী আজি আপুনি বাংলাদেশী মানুহৰ ওচৰত গৈছে কিহৰ কাৰণে ভোটৰ স্বাৰ্থত নেকি আপোনালোকে ক্লিয়াৰ কওক এইটো কওক যে আমি যিখিনি মুছলমানৰ ওচৰত গৈছোঁ এইবিলাক বাংলাদেশী নহয় কথাটো ক্লিয়াৰ কাট হ'ব লাগে বাংলাদেশীয়ে ক'ব আমাৰ ঘৰতো আহিবতো কেনেকুৱা কথা হ'ব বাংলাদেশীয়ে ক'ব আমাৰ পৰা টেক্স চলাব সেইটো কিহৰ কথা হ'ব সেইটো দুটা কথা হ'ব নোৱাৰে ইয়াতো আপুনি ফাইনেল কৰক যে জয়ন্ত মল্লা বৰুৱাৰ কথাটো মিছা আছিল পিজু হাজৰি ডাঙৰীয়াৰ কথাটো মিছা আছিল তেওঁলোকে বাংলাদেশী বুলি বাংলাদেশী বুলি কৈছিল গতিকে তেওঁলোকে মিছা মাতিছিল ভুৱাৰ কথা কৈছিল গতিকে আমিও তেওঁলোকৰ ওচৰত গৈছোঁ বিজেপিত জইন কৰাইছোঁ এইবিলাক অৰিজিনেল মুছলমান অৰিজিনেল অসমৰ অসমীয়া কৈ দিয়ক কথাটো ক'ব লাগিব না আমাক যেতিয়া আপুনি আঁকোৱালি ল'ব ডাইৰেক্টলি ক'ব লাগিব আমাক আপোনালোকে কিহৰ কাৰণে লৈ আছে ভোটৰ স্বাৰ্থত নেকি নে কি স্বাৰ্থ আছে আপোনালোকৰ সেই স্বাৰ্থখিনি আমাক ক'ব লাগিব আমিও বিজেপি কৰিম কি কথা আছে আমিও বিজেপিক ছাপৰ্ট কৰিম কিন্তু কথাখিনিতো ক'ব লাগিব ডাইৰেক্ট ক'ব লাগিব সৰু দিনা আপুনি ক'লে আমি বাংলাদেশী মিয়া লংগীৱলা বাংলাদেশী টুপিৱলা বাংলাদেশী দাৰিৱলা বাংলাদেশী আজি লংগীৱলা টুপিৱলা দাউৱালা গোটেইখিনি আপুনি বিজেপিত জইন কৰা হৈছে কিয় আপুনি ফাইনেল কৰক যে আগত যিখিনি কথা আমি কৈছিলোঁ সেইখিনি কথা মিছা আছিল তেওঁলোকে বাংলাদেশী নাছিল দাৰিঅলা টুপি ওলা লংগীৱলা বাংলাদেশী নাছিল আমি এনেই এটা কৈছোঁ আৰু নিৰ্বাচনৰ কাৰণে গতিকে এতিয়াহে অৰিজিনেল কৈ আছোঁ তেওঁলোকে সঁচা ভাৰতীয় সঁচা অসমীয়া ক্লিয়াৰ কৰক মইতো দিলীপ শইকীয়াক আৰু অনুৰোধ কৰিম যে আপুনি আমাৰ মছজিদতো আহক মাদ্ৰাছাবিলাকো আহক কিন্তু এতিয়া অহা আৰম্ভ কৰিছে যি যিটো মাদ্ৰাছা জিহাদী বুলি কয় সেই মাদ্ৰাছাত দিলীপ শইকীয়াই তাই মিটিং কৰি আছে মোৰ কথাটো সেইটো হয় সেইদিনা আপুনি ক'লে মাদ্ৰাছা জিহাদী আজি আপুনি দিলীপ শইকীয়াই সেই মাদ্ৰাছাত মিটিং কৰি আছে লাগিছে মোক তাতে যে আমি আচলতে জিহাদী আছিলোঁ নেকি যদি নাছিলোঁ আপুনি কিয় আহিলে যদি আছোঁ জিহাদী আমি তেনেহ'লে কিয় আহিছে আৰু যদি আমি আচলতে জিহাদী নহয় আমিতো আচলতে নহয় তেনেহ'লে ভুৱা প্ৰচাৰটো অসমৰ ভিতৰত কিহৰ কাৰণে কৰিলে এই হিন্দু মুছলমানৰ ছিষ্টেম যিটো কৰিলে আজি আজি যেতিয়া নিউজবিলাক ভাইৰেল হ'ব আপোনালোকে চাবচোন হিন্দু ভাইসকলে এটা পাট লয় মুছলমানে এটা পাট লয় কোনোবাকৈ ভাৰত মাতাকি যায় কোনোবাকৈ নাৰায় টেকুৰী কোনোবাই কৈ আলাহ কোনে কৰিলে এইটো কৰিলে কোনে আজি দুহেজাৰ চৈধ্যৰ আগত যিমান কমেণ্ট আছে আপোনালোকে চাব সকলোৱে কৈছে জয় আই অসম সকলোৱে কৈছে জয় আই অসম সকলোৱে কৈছে হিন্দুস্তান জিন্দাবাদ এই পৰিৱেশটো অসমৰ ভিতৰত আনিলে কোনে বিজেপি কোনে আনিলে বিজেপি আপোনালোকে পৰিৱেশ এটা ক্ৰিয়েট কৰিলে আপোনালোকে আগত ক'লে আমি জিহাদী বাংলাদেশী ভোট নালাগে আজি আকৌ আপুনি আপুনি য'ত বাংলাদেশী ক'লে মিয়া ক'লে লংগীৱালা টুপিৱালা জিহাদী ক'লে বাংলাদেশ সেই মানুহখিনিৰ ওচৰত আজি বিজেপি আহিছে কিহৰ কাৰণে এই বস্তুটো ক্লিয়াৰ লাগে আমাক যে আমি বাংলাদেশী হয়নে নাই যদি ধলপুৰ ক্ৰীড়াকাটাৰ মানুহ বাংলাদেশী নহয় মানুহখিনি কিহৰ কাৰণে উচ্ছেদ কৰা হ'ল তাৰ পৰা মানুহক গুলীয়াই লাছৰ ওপৰত যাই পেলাই লাথিয়াই লাথিয়াই মানুহটোক শেষ কৰি দিলে কিহৰ কাৰণে যিটো ঢলপুৰৰ ভিতৰত আমাৰ মুছলমান জাতিটোক গোটেই অসমৰ ভিতৰত ভাৰতবৰ্ষৰ ভিতৰত যিটো বদনাম কৰিলে সেই বদনামী জেগাটোত পৰমানন্দ ৰাজবংশী আৰু দিলীপ শইকীয়া যায় তাতে মিটিং কৰি বিজেপিত জইন কৰাই আছে কিহৰ কাৰণে কিহৰ কাৰণে সিদিনাই উচ্ছেদ কৰিলে বাংলাদেশীৰ নামত মিয়াৰ নামত আদি তাতে যায় আপোনালোকে বিজেপিত জইন কৰাইছে মানুহৰ কাৰণে তেতিয়া আপোনালোকে অন্যায় কৰা নাছিলে নেকি যদি অন্যায় কৰিছিলে ভুল স্বীকাৰ কৰক তাৰপিছত বিজেপিত বিজেপিত জইন কৰক সেই কথাখিনি আমাৰ দাবী আমি মুখ্যমন্ত্ৰীক ভাল পাওঁ আমি ভোট দিব বিচাৰোঁ কি কথা আছে আমাৰ ভোট নালাগে আমি দিম ভোট গোটেইখিনি দিম কিন্তু আমাৰ ওপৰত যিখিনি ব্লেম লগাইছে আমি জিহাদী আমি বাংলাদেশী মাদ্ৰাছাত জিহাদী হয় আমি বাংলাদেশী এন আৰ চি অমুক চুৰিকৈ আমি কৰিছোঁ চুৰিকৈ আমি এন আৰ চি কৰিছোঁ জিহাদীৰ লগত আমাৰ সম্পৰ্ক আছে আমাৰ কেইটাকেইটা ধলপুৰৰ মানুহখিনি বাংলাদেশীৰ লগত জড়িত মিয়া মুছলমান হয় সিদিনা যে আমাক ব্লেম দিয়া হ'ল এই ব্লেমখিনি উঠাই লওক আজি আমি দেখিছোঁ যে যিটো বিজেপি যিটো বিজেপি বহুদিনৰ পৰা যেতিয়াৰ পৰা তেওঁলোকে আহিছে দুহেজাৰ চৈধ্যৰ পৰা লৈ আজিৰ তাৰিখ পৰ্যন্ত তেওঁলোকে মুছলমানক যি ধৰণৰ টাৰ্গেট কৰিছে মুছলমানৰ ধৰ্মীয় অনুষ্ঠানবিলাকত যি ধৰণে তেওঁলোকে বোলোজাৰ চলাইছে মুছলমানৰ ওপৰত যি ধৰণে তেওঁলোকে হাৰাশাস্তি কৰিছে কিন্তু আজি আমি উল্টাটোহে দেখা পাইছোঁ উল্টাটো এইটো কাৰণতে আজি বিশেষকৈ আমাৰ দৰং ওদালগুৰি লোকসভা সমষ্টি আৰু আমাৰ নগাঁও লোকসভা সমষ্টিৰ ভিতৰত আমি দেখা পাইছোঁ দৰং ওদালগুৰি বিজেপিৰ প্ৰাৰ্থী সন্মানীয় দিলীপ শইকীয়া ডাঙৰীয়া তেওঁ হিন্দু এলেকাৰকৈ বেছি মাইনৰিটি এলেকাবিলাকতহে মিটিং বেছি কৰি আছে কিহৰ কাৰণে কৰি আছে আমি নাজানো আজি আমি দেখা পাইছোঁ যে নগাঁৱৰ প্ৰাৰ্থী সুৰেশ বৰা ডাঙৰীয়া বিজেপিৰ প্ৰাৰ্থী সুৰেশ বৰা ডাঙৰীয়া হিন্দু বেল্টতকৈ মাইনৰিটি মুছলমানৰ যিখিনি বেল্ট আছে সেইবিলাকত দিন ৰাতি চৌব্বিছ ঘণ্টা তেওঁক আমি দেখা পাইছোঁ আজি আমি অল আছাম ইছলামিক ৰিচাৰ্চ চেণ্টাৰ আৰু অল আছাম আহিলে চন্নত মাদ্ৰাছা এডুকেশ্যন বোৰ্ডৰ পৰা আমি নগাঁৱৰ প্ৰাৰ্থী সুৰেশ বৰা ডাঙৰীয়া দৰং ওদালগুৰিৰ প্ৰাৰ্থী দিলীপ শইকীয়া ডাঙৰীয়া তেওঁলোকক দুজনকে মই অনুৰোধ জনাইছোঁ যে আপোনালোকে মাইনৰিটি এলেকাবিলাকত কিয় সোমাইছে কিহৰ কাৰণে সোমাইছে এই কথাটো আপুনি আমাক জনাব লাগে দিলীপ শইকীয়া ডাঙৰীয়া আৰু সুৰেশ বৰা ডাঙৰীয়াৰ প্ৰতি মোৰ ছটা প্ৰশ্ন আছে যে আপোনালোকে এই ছটা প্ৰশ্নৰ উত্তৰ আমাক বাৰ ঘণ্টাৰ ভিতৰতে দিব লাগিব যদি আপোনালোকে বাৰ ঘণ্টাৰ ভিতৰত আপোনালোকৰ ৰিপ্লাইটো যদি আমি নাপাওঁ তেনেহ'লে মাইনৰিটি এলেকাত আপোনালোকৰ যোৱাটো বন্ধ কৰাৰ কাৰণে আমি যি কৰিব লাগে সেইটো আমি কৰিম নগাঁও লোকসভা সমষ্টিৰ মাইনৰিটি এলেকা দৰং ওদালগুৰি মাইনৰিটি এলেকাৰ ভিতৰত বাৰ ঘণ্টাৰ পিছত কিন্তু আমি দিলীপ শইকীয়া ডাঙৰীয়া আৰু সুৰেশ বৰাক কিন্তু আমাৰ অঞ্চলত কিন্তু তেওঁলোকক যোৱাটো এক প্ৰকাৰে আমি ফটোৱা জাৰি কৰিলোঁ বুলি আপোনালোকে ভাবিলোঁ এইটো ফটোৱা জাৰি কৰা বুলি আপুনি ভাবিব পাৰে বেলেগ কি চিষ্টেমত আপোনালোকে ভাবিব পাৰে এইটো আপোনালোকৰ কথা গতিকে যি ধৰণৰ মুছলমানৰ ওপৰত এইখিনি কাম কৰা হৈছে মই তেওঁলোকক অনুৰোধ জনাইছোঁ সেই বিষয় লৈ আপোনালোকে কি কয় বাৰ ঘণ্টাৰ ভিতৰতে উত্তৰখিনি আমাক লাগে এক নম্বৰ কথাটো হ'ল এই বিজেপিৰে এটা পাৰ্ট যিটো আৰ এছ এছ বুলি আমি কওঁ ৰাষ্ট্ৰীয় স্বয়ংসেৱক যাৰ মুৰব্বী হ'ল মোহন ভাগৱত আমি মাজে মাজে দেখা পাই থাকোঁ আৰ এছ এছৰ লিডাৰবিলাকে আৰ এছ এছৰ কেডাৰবিলাকে তেওঁলোকে বহুত টিভিত বাইট দিছে মোৰ তাত আছে বাইটখিনি তেওঁলোকে বাইট দিছে যে দুই হাজাৰ ছাব্বিছৰ আগত ভাৰতৰ পৰা মুছলমান মুক্ত ভাৰত কৰিব মই দিলীপ শইকীয়া ডাঙৰীয়াক অনুৰোধ জনাইছোঁ সুৰেশ বৰা ডাঙৰীয়াক অনুৰোধ জনাইছোঁ যে আৰ এছ এছৰ লিডাৰবিলাকে যে কৈছে দুহেজাৰ ছাব্বিছৰ আগত ভাৰতৰ পৰা মুছলমান মুক্ত ভাৰত কৰিব এই কথাটোৰ ওপৰত আপোনালোকে কি কয় বাৰ ঘণ্টাৰ ভিতৰত ইয়াৰ উত্তৰ আমাক লাগে আৰ এছ এছৰ কথাটো আপোনালোকে মানে নে আৰ এছ এছৰ কথাটো আপোনালোকে নামানে যদি আৰ এছ এছৰ কথাখিনি আপোনালোকে মানে তেনেহ'লে আপোনালোকে আমাৰ ভোটটোলৈ কি কৰিব কি কৰিব বিচাৰিছে দুই নম্বৰ কথাটো হ'ল যে বিজেপিৰ দ্বিতীয় নম্বৰ সেনাপতি যাক কোৱা হয় যাৰ নাম পীযুষ হাজৰিকা আপোনালোকে জানে আমাৰ অসমৰ মন্ত্ৰী সন্মানীয় পীযুষ হাজৰিকা ডাঙৰীয়া তেখেতে কৈছে যে ধলপুৰ আৰু কীৰাকটাৰ ভিতৰত ধলপুৰ আৰু কীৰাকটাত যিখিনি মুছলমান আছে কমপ্লিটলি মুছলমান তেওঁলোকে বাংলাদেশী মুছলমান গতিকে মই দিলীপ শইকীয়া ডাঙৰীয়া আৰু সুৰেশ বলাক ডাঙৰীয়াক অনুৰোধ জনাইছোঁ এই ধলপুৰ ক্ৰীড়াকাটাৰ যিখিনি মানুহ দলগাঁও সমষ্টিৰ ভিতৰত আছে এই ধলপুৰৰ ক্ৰীড়াকাটাৰ মানুহখিনি যদি আচলতেও বাংলাদেশী হয় পীযুষ হাজৰিকা কোৱাৰ নিচিনা তেনেহ'লে দিলীপ শইকীয়া ডাঙৰীয়া আৰু পৰমানন্দ ৰাজবংশী ডাঙৰীয়া সেই ধলপুৰ মানুহৰ ওচৰত যাই মিটিং কৰি তিনি হাজাৰ মুছলমান বিজেপিত কিহৰ কাৰণে তেওঁলোকে জইন কৰালে এই কথাখিনি আমাক বাৰ ঘণ্টাৰ ভিতৰত উত্তৰ দিব লাগে আচলতে পিচু হাজৰিকা ডাঙৰীয়া যিটো কৈছিল ধৰলপুৰ ক্ৰীড়াকেটাৰ গোটাই মানুহ বাংলাদেশী তেওঁৰ কথাটো সঁচা যদি বাংলাদেশী হয় তেনেহ'লে চিপেজাৰৰ সন্মানীয় বিধায়ক পৰমানন্দ ৰাজবংশী ডাঙৰীয়া দৰং উদালগুৰি লোকসভা সমষ্টিৰ প্ৰাৰ্থী বিজেপিত দিলীপ শইকীয়া ডাঙৰীয়া তেওঁলোকে সেই বাংলাদেশী মানুহখিনিৰ ওচৰত যাই কিয় প্ৰচাৰ কৰিলে বাংলাদেশী মানুহখিনি তেওঁলোকে বিজেপিত কিহৰ কাৰণে জইন কৰিলে তেওঁলোকৰ আগৰ কথাটো সঁচা নে এতিয়াৰ কথাটো সঁচা আমাক বাৰ ঘণ্টাৰ ভিতৰতে ইয়াৰ উত্তৰখিনি আমি বিচাৰিছোঁ তিনি নম্বৰ জয়ন্ত মুল্লা বৰুৱা ডাঙৰীয়া আমাৰ অসমৰ মন্ত্ৰী আপোনালোকে জানে তিনি নম্বৰ সেনাপতি বিজেপিৰ তিনি নম্বৰ সেনাপতি সন্মানীয় জয়ন্ত মুল্লা বৰুৱা ডাঙৰীয়া তেখেতে কৈছে বক্তব্য বহু বক্তব্য মোৰ ওচৰত আছে জয়ন্ত মুল্লা বৰুৱা ডাঙৰীয়া কৈছে যে দাড়ি লংগী টোপিঅলা যিমান মানুহ আছে গোটেইখিনি বাংলাদেশী মূলৰ মানুহ যদি এই বাংলাদেশী মূলৰ মানুহ হয় মই দিলীপ শইকীয়া ডাঙৰীয়াক বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ আপুনি বাৰ ঘণ্টাত উত্তৰ দিব লাগিব আপোনাৰ কৰ্মীখিনি আপোনাৰ এম এল এখিনি আৰু আপুনি নিজে সেই টুপিঅলা দাৰিৱলা লংগীৱলা মানুহৰ ওচৰত আপুনি কিহৰ কাৰণে যায় মিটিং কৰি আছে ইয়াৰ উত্তৰটো আমাক দিব লাগিব আপোনাৰ সন্মানীয় মন্ত্ৰী জয়ন্তমলা বৰুৱা ডাঙৰীয়াৰ কথাটো সঁচা আছিল নেকি যদি তেওঁৰ কথাটো মিছা আছিলে এই বিষয়টো আপুনি কি কয় এই কথাখিনি আমাক উত্তৰ বাৰ ঘণ্টাৰ ভিতৰতে লাগে চাৰি নম্বৰ চাৰি নম্বৰ আজি বিজেপিয়ে আমাৰ দিলীপ শইকীয়া ডাঙৰীয়া আৰু সুৰেশ বৰা ডাঙৰীয়া তেখেতে কৈ আছে মুছলমানৰ প্ৰতি যদি দৰত দৰত দেখাই আছে যে তেওঁলোকে মুছলমানক ইমান মৰম কৰে ইমান ভাল পায় মুছলমানৰ কাৰণে কি কি কৰিব যদি সঁচাই আপোনালোকৰ আপোনালোকে মুছলমানৰ কাৰণে ইমান কিছু কৰিব দিলীপ শইকীয়া ডাঙৰীয়া আৰু সুৰেশ বৰা ডাঙৰীয়া আমাক স্পষ্ট ভাষাৰে বাৰ ঘণ্টাৰ ভিতৰত ক'ব লাগে যে আমাৰ অসমৰ ভিতৰত প্ৰায় চাৰে পাঁচশ ফাইভ ফিফটি চিনিয়ৰ মাদ্ৰাছা অসম চৰকাৰে বন্ধ কৰিছে যদি দিলীপ শইকীয়া ডাঙৰীয়া আৰু সুৰেশ বৰা ডাঙৰীয়া আমাক যদি ইমানেই মৰম কৰে বাৰ ঘণ্টাৰ ভিতৰতে আমাক উত্তৰ লাগে এই ফাইভ ফিফটি মাদ্ৰাছা ছিনিয়ৰ মাদ্ৰাছা আকৌ খোলা হ'বনে নাই মুছলমানৰ প্ৰতি তেওঁলোকে কি ভাবে অসমৰ মুছলমান তথা দৰং ওদালগুৰি লোকসভা সমষ্টিৰ মুছলমান আৰু নগাঁও লোকসভা সমষ্টিৰ মুছলমানে বিচাৰে যে ফাইভ ফিফটি চিনিয়ৰ মাদ্ৰাছা আকৌ যাতে আমাৰ কৰা হয় ভাঙাটো মুছ ভাঙাটো যে চি এম আমাৰ ভাঙিছে এই মাদ্ৰাছাখিনি এইটো চি এম ছাৰে ভুল কৰিছে নেকি ইয়াৰ উত্তৰটো আমাক বাৰ ঘণ্টাৰ ভিতৰতে লাগে ছয় নম্বৰ কথাটো হ'ল যে তেওঁলোকে মুছলমানৰ এতিয়া দৰদী হ'ব খোজে হ' সেইদানা মই চাইছোঁ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া তেখেতে কৈছে যে মই কাৰো বিৰোধিতা নকৰোঁ মুছলমানৰ উন্নতি হওক এইটো মই বিচাৰোঁ ইয়াৰ জৰিয়তে মই আপোনালোকক ক'ব বিচাৰিছোঁ তিনি তালাকটো মুছলমানৰ অধিকাৰ আছিল তিনি তালাকটো মুছলমানৰ অধিকাৰ আছিল ভাৰত চৰকাৰে তিনি তালাকটো কিহৰ কাৰণে বন্ধ কৰিলে এইটো উত্তৰটো আমাক লাগে তাৰপিছত লাভ জিহাদৰৰ নামত মুছলমানক যিটো অত্যাচাৰ কৰা হয় লভ জিহাদৰ নামত মুছলমানক যিটো হাৰাশাস্তি কৰা হয় প্ৰত্যেকটো কথাত আপোনালোকে চাব টকশ্বুবিলাকত আপুনি চাব যিজন মুছলমানে এটা টকশ্বুত কথা ক'ব তাক বাংলাদেশী বুলি কোৱা হয় জিহাদী বুলি কোৱা হয় আতংবাদী বুলি কোৱা হয় মুছলমানক কি ধৰণৰ অসমৰ বিজেপি বা বিজেপি চৰকাৰে মুছলমানৰ বিৰুদ্ধে কি ধৰণৰ ষড়যন্ত্ৰ কৰিছে সংবাদ মাধ্যমে আপোনালোকৰ কথাখিনি জানে গতিকে মোৰ কথা হ'ল মই যিখিনি কথা ক'লোঁ এই কথাখিনি আমাক বাৰ ঘণ্টাৰ ভিতৰতে নগাঁও প্রার্থী সুরেশ বলা ডাঙরিয়া দরং ওদালগুড়ি প্রার্থী দিলীপ শকিয়া ডাঙরিয়া বারো ঘন্টার ভিতরে ইয়ার উত্তরখিনি আমাক লাগিব